ভাৰতত টেছলা হয়তো এই খবৰটো লৈ বহুতে অপেক্ষা কৰি আছিল ভাৰতত টেছলাই নিজৰ কাৰখানা আৰম্ভ কৰিব ভাৰতত টেছলাৰ গাড়ী চলিব টেছলাই নিজৰ উদ্যোগ স্থাপন কৰিব এই ধৰণৰ কথা বতৰাখিনি আজি দীৰ্ঘ দিনৰ পৰা চলি চলি অৱশেষত সেই মুহূৰ্তটো হয়তো আৰু বেছি দূৰ নাই যে ভাৰতত টেছলা আহি পৰিবহি আৰু ইয়াৰ বাবে একেবাৰে শীঘ্ৰেই গোটেইখিনি ক্লিয়াৰেন্স যিখিনি আছে সেয়া প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ ফালৰ পৰা গোটেই চৰকাৰী এজেঞ্চিসমূহক টেছলাৰ ক্ষেত্ৰত গোটেইখিনি ক্লিয়াৰেন্স কৰি দিবলৈকে কোৱা হৈছে ইনষ্ট্ৰাকশ্যন বা নিৰ্দেশনা দিয়া হৈছে আৰু সকলোখিনি এই ধৰণে আগবাঢ়িলে সম্ভৱতঃ আৰু দুমাহ মাজত অৰ্থাৎ 2024ৰ জানুৱাৰী মাহত এই দুটা মাহ মাজত অহাটো বৰ্ষৰ একেবাৰে আৰম্ভণিতে গোটেইখিনি ক্লিয়াৰেন্স টেছলাই পাই যাব আৰু এই ধৰণেই হয়তো বেছিদিন নাই যে টেছলাৰ নতুন জাৰ্ণি নতুন যাত্ৰা এটা আৰম্ভ হ'ব ভাৰতত ভাৰতত টেছলাৰ খোজে আপুনি কল্পনা কৰক গোটেই গাড়ী নিৰ্মাণকাৰীৰ যিটো গোটেই ক্ষেত্ৰখন গোটেই খণ্ডটোৰে ছবিখন সলনি কৰি পেলাব গোটেই চেহেৰাই সলনি কৰি দিব এই গোটেই গাড়ীৰ বজাৰখনৰ টেছলাক লৈ মানুহৰ যিধৰণৰ এটা উৎসুকতা আছে টেছলাক লৈ একাংশৰ ক'বলৈ গ'লে যিধৰণৰ এটা আগ্ৰহ আছে আৰু টেছলাক লৈ বিশ্বৰ বিভিন্ন ঠাই যিধৰণে তাত টেছলাক ৰঙা দলিচা পাৰি দিয়া হৈছে ভাৰততো টেছলাক আদৰণি জনোৱা হৈছে আৰু টেছলাৰ ফেক্টৰী স্থাপনৰ বাবে ভাৰতেও ৰঙা দলিচা এক প্ৰকাৰ পাৰি দিছে ইতিমধ্যে কৈছোঁৱে যে 2024ৰ জানুৱাৰীত এই যাত্ৰাৰ আৰম্ভণি হৈ যাব পাৰে অৰ্থাৎ ইয়াৰে পৰাই ইলেক্ট্ৰিক ভেহিকেলছৰ ক্ষেত্ৰত গোটেই এই ভাৰতৰ প্ৰেক্ষাপটত ইলেক্ট্ৰিক ভেহিকেলছৰ খণ্ডটোত এটা আমূল পৰিৱৰ্তন হ'বলৈ গৈ আছে টেছলাৰ এণ্ট্ৰিৰ লগে লগে হয় বহু সময়ত বহুতে এই ধৰণেও চৰ্চা কৰা দেখা যায় যে টেছলাৰ গাড়ী আৰু ভাৰতৰ মাৰ্কেটত ভাৰতৰ ৰাইজে বা ভাৰতৰ গ্ৰাহকে কেনেকৈ টেছলাক আঁকোৱালি ল'ব এই ধৰণৰ কথা বতৰা হয়তো আপুনিও কেতিয়াবা তেনেকুৱা আলোচনাৰ তেনেকুৱা কিছু যুক্তিৰ অংশ আপুনিও হয়তো হৈছে যিসকলে গাড়ীক লৈ কিছু খবৰ ৰাখে বা যিসকলে গাড়ীৰ বজাৰখনৰ খবৰ ৰাখে নতুন নতুন কি মডেলছ আহিছে নতুন নতুন কি ধৰণৰ গাড়ীৰ ক্ষেত্ৰখনত বা গাড়ী মেনুফেকচাৰিঙত নতুন নতুন কি প্ৰযুক্তি আহিছে নতুন কি দিশ আহিছে তেওঁলোকে হয়তো অধীৰ অপেক্ষাৰে এই মুহূৰ্তখিনিলৈ হয়তো ৰৈ আছিল যে টেছলা অহাৰ লগে লগে গোটেই এই ছেক্টৰটোতে আৰু যিহেতু এতিয়া ইলেক্ট্ৰিক ভেহিকেলছৰ এটা যাত্ৰা আৰম্ভ হৈ গৈছে গোটেই বিশ্বজুৰি টেছলা অহাৰ লগে লগে ভাৰতত এটা ডাঙৰ পৰিৱৰ্তন ইয়াত নিশ্চয়কৈ দেখা যাব পি এম অ' প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰাই যিহেতু গোটেই এজেঞ্চিসমূহক ক্লিয়াৰেন্স দিবলৈ কোৱা হৈছে আমি ইয়াৰ কিছু কথা আপোনালোকক জনাম যি কথা বিশেষ এক সূত্ৰই প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ত শেহতীয়াকৈ এই সম্পৰ্কীয় ইলেক্ট্ৰিক ভেহিকেলছৰ এই গোটেই খণ্ডটো সম্পৰ্কীয় এখন বৈঠক অনুষ্ঠিত হৈছিল আৰু এই বৈঠকতে টেছলা সম্পৰ্কীয় বিষয়টো উত্থাপন হয় আৰু এই সন্দৰ্ভত কিছু গুৰুত্বপূৰ্ণ আলোচনা কৰা হয় আৰু ইয়াৰ লগে লগে ভাৰতত টেছলাৰ আগমনৰ বা টেছলাৰ খোজৰ যিখিনি কথা কোৱা হৈছিলে এটা ফাষ্ট ট্ৰেক পদ্ধতিত টেছলাক দুৱাৰ খুলি দিয়াৰ বাবে ইয়াত এটা খুব গুৰুত্বপূৰ্ণ এই বৈঠকখনতে সিদ্ধান্ত এটা লোৱা হৈছে যি বৈঠক অনুষ্ঠিত হৈছিলে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ উদ্যোগত যি বৈঠক সেই বৈঠকখনত মূলতঃ ই ভিৰ ইলেক্ট্ৰিক ভেহিকেলৰ নিৰ্মাণৰ আৰু লগতে ইলেক্ট্ৰিক ভেহিকেল সম্পৰ্কীয় যিখিনি পলিচি সেই পলিচি সম্পৰ্কীয় বিস্তৃত আলোচনা কৰা হয় যদি অকণমান দিন আমি পিছুৱাই যাওঁ নিশ্চয় মনত আছে টেছলাৰ মুৰব্বী ইলন মাস্ক আৰু লগতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এখন বৈঠক অনুষ্ঠিত হৈছিলে যেতিয়া আমাৰ প্ৰধানমন্ত্ৰীগৰাকী ইউ এছলৈ গৈছিলে আমেৰিকাত এই বৈঠকখনত আমেৰিকাত ইলন মাস্কৰ সৈতে কিছু কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাতিছিলে আৰু কোৱাও হৈছে যে বিভিন্ন সময়ছোৱা বিগত এই সময়ছোৱাখিনি টেছলাৰ কৰ্তৃপক্ষ আৰু টেছলাৰ প্ৰতিনিধি আৰু ভাৰত চৰকাৰৰ মাজত কিছু এই সম্পৰ্কীয় টেছলাৰ যাত্ৰা সম্পৰ্কীয় ভাৰতত কিছু আলাপ আলোচনা অনুষ্ঠিত হৈ আহিছে সময়ে সময়ে আৰু লগতে বিশেষ সূত্ৰ এইখিনিও দাবী কৰিছে যে যিখিনি গভৰ্ণমেণ্ট এজেঞ্চি বা চৰকাৰী যিকেইটা বিভাগ বা চৰকাৰী যিখিনি প্ৰতিষ্ঠান টেছলাৰ সৈতে যদি কিবা পেণ্ডিং ইছ্যু আছে সেই গোটেইখিনিয়ে সমস্যা সমাধান কৰি আগবাঢ়িবলৈ কোৱা হৈছে এই বৈঠকখনৰ পিছতেই টেছলাই আজি কিছু বছৰ ধৰিয়ে ভাৰতত তেওঁলোকৰ যে এটা আগ্ৰহ আছে ভাৰতীয় বজাৰৰ প্ৰতি তেওঁলোকৰ যে এটা আগ্ৰহ আছে সেইখিনি তেওঁলোকে দেখুৱাই আহিছে কিন্তু ইম্পৰ্ট ডিউটি ৰিডাকশ্যনৰ পৰা আৰম্ভ কৰি এনেকুৱা ধৰণৰ কিছু সৰু সৰু কথাত
আসলতে এটা এটা সামঞ্জস্যতা অহা নাছিলে বা এটা সিদ্ধান্তত উপনীত হোৱা নাছিলে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়ালৈকে টেছলাৰ ভাৰতত এতিয়ালৈকে টেছলা আহি পৰা নাই কিন্তু সম্ভৱত আৰু দুমাহৰ দেৰি টেছলাই ইম্পৰ্ট ডিউটি সম্পৰ্কত নিজৰ যুক্তি এধৰণে দাবী কৰিছিলে যে তেওঁলোকৰ বাহনবোৰ লাক্সাৰী বাহন হিচাপে নহয় ই ভি ইলেক্ট্ৰিক বাহন হিচাপে চাব লাগে আৰু সেই যুক্তিয়ে তেওঁলোকে সেই ইম্পৰ্ট ডিউটি ৰিডাকশ্যনৰ হ্ৰাসৰ ক্ষেত্ৰত তেওঁলোকে সেই যুক্তিয়ে ভাৰত চৰকাৰৰ আগত দেখুৱাইছিলে চাওক এটা কথা আমি নুই কৰিব নোৱাৰোঁ যে এতিয়া ইলেক্ট্ৰিক ভেহিকেলছৰ যুগ আৰু ইলেক্ট্ৰিক ভেহিকেলছৰ প্ৰত্যেক গাড়ী নিৰ্মাতাই হাইব্ৰিড ভেহিকেলছ ইলেক্ট্ৰিক ভেহিকেলছ বজাৰলৈ উলিয়াই দিছে নতুন নতুন মডেল আহি আছে আৰু ইয়াৰ মাজতে টেছলাৰ এণ্ট্ৰিয়ে টেছলাৰ আগমনে গোটেই প্ৰেক্ষাপটে সলনি কৰাৰ এটা ইংগিত স্পষ্টকৈ দেখা গৈছে আৰু বিভিন্ন বিশেষজ্ঞ মহলে সেই ধৰণেই বিষয়টোক চায় আৰু জানিব পৰা মতে টেছলাই নিজৰ গোটেই ছাপ্লাই চেইন ইক'চিষ্টেমো ভাৰতলৈ অনাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছে ইতিমধ্যেই আমেৰিকাৰ এই কোম্পানী টেছলাই ইলন মাস্কৰ কোম্পানী টেছলাই বহু পূৰ্বৰে পৰা নিজৰ গাড়ী ভাৰতৰ বজাৰত বিক্ৰী কৰাৰ আগ্ৰহ দেখুৱাই আহিছিলে আৰু ইয়াৰে এধাপ এধাপকৈ কথাখিনি আগবাঢ়ি আৰু সম্ভৱতঃ 2024 জানুৱাৰী মাহৰ পৰাই তেওঁলোকৰ এই যাত্ৰা ভাৰতত আৰম্ভ হৈ যাব যিহেতু প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ ফালৰ পৰা তেনেকুৱা এটা ইংগিত দিয়া হৈছে তেনেকৈ নিৰ্দেশনা কিছু দিয়া হৈছে ইয়াৰ পূৰ্বে নীতিন গাডকাৰীয়ে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীয়ে এটা কথা এটা খুব গুৰুত্বপূৰ্ণ কথা এটা কৈছিল যে টেছলা সদায় বা টেছলাক সদায় আদৰণি জনোৱা হৈছে বা আদৰণি জনাইছোঁ কিন্তু লোকেলি টেছলাই মেনুফেকচাৰ কৰিব লাগিব সেই চৰ্তটো নীতিন গাডকাৰীয়ে বান্ধি দিছিল এতিয়া পৰৱৰ্তী সময়ছোৱাখিনি দেখা যাব এই গোটেইখিনি কথা কিন্তু এই মুহূৰ্তত এটা স্পষ্ট কথা এটা এনেকুৱা যে ভাৰতত টেছলাৰ আৰম্ভণি বা টেছলাৰ যাত্ৰা হয়তো আৰম্ভ হ'বলৈ আৰু বেছি দিন নাই অহা বছৰৰ আৰম্ভণিতেই হয়তো টেছলাৰ বাবে গোটেই দুৱাৰ ভাৰতত মুকলি হৈ যাব